নমস্কাৰ আসাম টেকটক্সৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু পুনৰ লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেকটক্স চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এটা লাইক আৰু শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ ফেচবুক পেজত চাই আছে তেনেহলে পেজটো ফলো কৰি দিব তেন্তে আহক আজিৰ গুৰুত্বপূৰ্ণ খবৰ কেইটা আৰম্ভ কৰো প্ৰথমটো খবৰ হৈছে অহা 4 দিনত ৰাজ্যত ৰুদ্ৰ ৰূপ ল'ব বতৰে বান বিভীষিকাৰ মাজতে ৰাজ্যৰ 29খন জিলাতে হাই এলাৰ্ট জাৰি কৰা হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিলে বিশেষ সতৰ্কবাণী 15ৰ পৰা 19 জুনলৈ প্ৰবল বৃষ্টিপাত ধুমুহাই ৰাজ্য কঁপোৱাৰ আশংকা ৰাজ্যত 5খন জিলাত অৰেঞ্জ আৰু 24খন জিলাত জাৰি কৰা হৈছে য়েল্লো এলাৰ্ট ধুবুৰী গোৱালপাৰা কোকৰাঝাৰ চিৰাং বাক্সাত য়েল্লো এলাৰ্ট জাৰি কৰা হৈছে কামৰূপ গ্ৰাম্য কামৰূপ মেট্ৰ দৰং ওদালগুৰি মৰিগাঁও পশ্চিম কাৰ্বি আংলং গোলাঘাট শোণিতপুৰ বিশ্বনাথ তাৰ লগতে লখিমপুৰ ধেমাজি যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিমা হাছাও কাছাৰ কৰিমগঞ্জত য়েল্লো এলাৰ্ট জাৰি কৰা হৈছে বৰপেটা বঙাইগাঁও নলবাৰী ডিব্ৰুগড় তিনিচুকীয়াত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বিজুলী ঢেৰেকনি প্ৰচণ্ড ধুমুহা প্ৰবল বৃষ্টিপাতৰ বাবে জাৰি কৰা হৈছে এলাৰ্ট এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে হিংসাত্মক ঘটনাই চৰম ৰূপ লৈছে এতিয়া মণিপুৰত অচিনাক্ত দুষ্কৃতিকাৰীয়ে অগ্নি সংযোগ কৰিলে মন্ত্ৰীৰ বাসগৃহত উদ্যোগ মন্ত্ৰী নেমচা কিপগানৰ বাসগৃহত দুষ্কৃতিকাৰীৰ অগ্নি সংযোগ মণিপুৰৰ কুকি সম্প্ৰদায়ৰ শক্তিশালী মন্ত্ৰী নিমচা কিপগান মণিপুৰৰ বিজেপি দলৰ অন্যতম শক্তিশালী নেতা হৈছে নিমচা কিপগান মণিপুৰৰ পশ্চিম ইম্ফলৰ লামফিল অঞ্চলত এই ঘটনা সংঘটিত হৈছে বুধবাৰে সন্ধিয়া প্ৰায় 6:30 বজাত সংঘটিত হয় অগ্নি সংযোগৰ ঘটনাই অঞ্চলটোৰ সৃষ্টি কৰিছে উত্তপ্ত পৰিস্থিতি অধিক ভয়াৱহ হোৱাৰ আশংকা এতিয়া মণিপুৰত অব্যাহত মেইটেই আৰু কুকি-জো সম্প্ৰদায়ৰ মাজত জাতিগত হিংসা জুনমনিৰ ঘটনাস্থলীত কিছু সময় পিছতে উপস্থিত হ'ব CBI দল গুৱাহাটীৰ পৰা জখলাবন্ধালৈ ৰাওনা হৈছে CBI দল জুনমনিৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱা স্থান তন্নতন্নকৈ পৰীক্ষা কৰিব এতিয়া CBIয়ে খন্তেক পিছতে জখলাবন্ধাত উপস্থিত হ'ব CBI দল জুনমনিৰ দুৰ্ঘটনাস্থলীত কিছু সময় পিছতে উপস্থিত হ'ব CBI দল বৰ্তমান গুৱাহাটীৰ পৰা জখলাবন্ধালৈ ৰাওনা হৈছে CBI দল এই মুহূৰ্তত আহি পৰিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ উগ্ৰপন্থী সংগঠনৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি চলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনত জয়ী হ'বলৈ উগ্ৰপন্থী সংগঠনৰ সহায় লয় হিমন্ত বিশ্ব শৰ্মাই গৃহমন্ত্ৰীলৈ কুকি উগ্ৰপন্থী সংগঠনে লিখা পত্ৰত বিস্ফোৰক অভিযোগ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাম মাধৱৰ কি সম্পৰ্ক উগ্ৰপন্থী সংগঠনৰ সৈতে ৰাষ্ট্ৰদ্ৰোহী কাৰ্যত জড়িত নেকি মুখ্যমন্ত্ৰী হিমন্ত আৰু ৰাম মাধৱ ইউনাইটেড কুকি লিবাৰেশ্যন ফ্ৰণ্ট চমুকৈ UKLFৰ নেতা SS হকিবে উগ্ৰপন্থী সংগঠনৰ সহায় লৈ নিৰ্বাচনত জয়ী হয় নেকি বিজেপি পত্ৰখনত লিখাৰ দৰে উগ্ৰপন্থী সংগঠনটোৰ সৈতে সঁচাকৈয়ে সম্পৰ্ক আছে নেকি ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু ৰাম মাধৱৰ লখিমপুৰত ভয়ংকৰ বান চোতালে বৈছে বাঢ়নি নৈ পানী চাওক এই দৃশ্য এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে 4 জিলা বানৰ কবলত বছৰটোৰ প্ৰথমটো বানত ক্ষতিগ্ৰস্ত প্ৰায় 21,000 লোক ৰাজ্যৰ প্ৰথমটো বানৰ কবলত 4খন জিলা ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 21,000 লোক বানৰ কবলতে লখিমপুৰ ধেমাজি কাছাৰ আৰু কামৰূপ মেট্ৰ জিলা 5টা ৰাজহ চক্ৰৰ অন্তৰ্গত মুঠ 19খন গাঁও বৰ্তমান পানীৰ তলত বছৰটোৰ প্ৰথমটো বানৰ কবলতে এতিয়া সমগ্ৰ ৰাজ্য বিগত কিছুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি আহিছে নৈ উপনৈসমূহ কেৱল সিমানেই নহয় বহু ঠাইত বাঢ়নি পানীয়ে বুৰাই পেলাইছে বিস্তীৰ্ণ খেতিপথাৰ লগতে বানৰ পানীয়ে প্লাবিত হৈছে ৰাস্তা ঘাট তথা ঘৰদুৱাৰ আনহাতে প্ৰথমটো বানতে বানে খহাইছে বহু ঠাইত মথাউৰি অসম দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে বুধবাৰে প্ৰকাশ কৰা মতে ৰাজ্যখনৰ 4খন জিলা এই প্ৰথমটো বানৰ কবলত পৰিছে ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 21,000 লোক
অসম দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সূত্ৰত প্ৰকাশ পোৱা মতে চলিত বানত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে লখিমপুৰ জিলাত। এই মুহূৰ্তত আহি পৰিছে আন এটা বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰ। হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবীত মহানগৰীত বিৰোধীৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ। 2017 চনত মণিপুৰৰ বিধানসভা নিৰ্বাচনত জয়ী হ'বলৈ কুকি বিদ্ৰোহী সংগঠনৰ সহায় লোৱাৰ খবৰ পোহৰলৈ অহাৰ পাছতেই সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবীৰে গুৱাহাটীত বিৰোধীৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্থাপন হৈছে কুকি উগ্ৰপন্থী সংগঠনৰ সৈতে সম্পৰ্ক ৰখাৰ অভিযোগ। শেহতীয়াকৈ এই তথ্য পোহৰলৈ অহাৰ পাছতেই বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰৰ দাবীত AIUDFক বাদ দি ৰাজ্যৰ প্ৰধান বিৰোধী দলসমূহে গুৱাহাটীৰ লক্ষীধৰ বৰা ক্ষেত্ৰত অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰে। কাৰ্যসূচীত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকে ধৰি বিৰোধী দলসমূহৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা উপস্থিত থাকে। আজি বিয়লি গুজৰাটতে প্ৰৱেশৰ সম্ভাৱনা। বিপৰ্যয়ৰে মোকাবিলা কৰিবলৈ সাজু হৈছে বৰ্তমান নৌসেনা। ঘূৰ্ণীবতাহ বিপৰ্যয়ে আজি গুজৰাটৰ স্থলভাগত প্ৰৱেশ কৰিব, যাৰ বাবে সষ্টম হৈছে প্ৰশাসন। নিয়োগ কৰা হৈছে NDRF আৰু SDRF আৰু বিভিন্ন চৰকাৰী বিভাগক। ক্ষয়ক্ষতিৰ সম্ভাৱনা থকা অঞ্চলসমূহক সাজু কৰা হৈছে। আহি পালে কাল ঘূৰ্ণীবতাহ বিপৰ্যয়। বৃহস্পতিবাৰে পুৱতি নিশা 2:30 বজাত বিপৰ্যয়ৰ জাখৌ বন্দৰৰ পৰা প্ৰায় 200 কিলোমিটাৰ পশ্চিম দক্ষিণ কেন্দ্ৰ কৰি অৱস্থান কৰিছে। বতৰ বিজ্ঞান বিভাগে জনোৱা অনুসৰি আজি অৰ্থাৎ 15 জুনৰ বিয়লি 4 বজাৰ পৰা 8 বজাৰ ভিতৰত স্থলপথত প্ৰৱেশ কৰিব ঘূৰ্ণীবতাহ বিপৰ্যয়ে, যাৰ বাবে এক প্ৰকাৰে সাজু হৈ আছে বৰ্তমান গুজৰাট প্ৰশাসন। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে ঘৰৰ ভিতৰত শুই থকা অৱস্থাতে ধুমুহাত গছ বাগৰি এজনৰ মৃত্যু হৈছে। কৰুণ মৃত্যুক সাৱটি লোৱা গৌতম দায়ে পাণ তামোলৰ দোকান দি পৰিয়াল পোহপাল দি আছিল। ৰাজ্যত মৌচুমী প্ৰৱেশৰ পিছতে ভিন্ন স্থানত ধুমুহা বৃষ্টিৰ প্ৰকোপ। ইয়াৰ মাজতেই কালি নিশা ধুমুহাৰ ফলত বৰপেটা ৰোডৰ 2 নং শংকৰদেৱ পথত নিশা কৰুণভাৱে মৃত্যুমুখত পৰিল এজন লোক। বিজেপিক মোক্ষম আঘাত। 400 গাড়ীৰ কনভয় লৈ চাইৰেন বজাই কংগ্ৰেছলৈ উভতিল বৈদ্যনাথ। মধ্যপ্ৰদেশত ভোটদানৰ পূৰ্বে কংগ্ৰেছে পুনৰ বিজেপিত আঘাত আনিছে। এইবাৰ চিধাচিধি সিন্ধে শিবিৰত মোক্ষম আঘাত। 2021 চনত জ্যোতিৰাদিত্য সিন্ধেৰ সৈতে বিজেপিত যোগদান কৰা শিৱপুৰী নেতা বৈদ্যনাথ সিঙে কংগ্ৰেছলৈ উভতি আহিছে। ঘৰলৈ উভতা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ বৈদ্যনাথে 400 বাহনৰ কনভয় লৈ চাইৰেন বজাই আহিছিল। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিজেপিত যোগদান কৰিলে কা বিৰোধী আন্দোলনৰ আছু নেতা অমৃত দত্তৰ লগত আন কেইবাজনো জাতীয়তাবাদী নেতাই। নাগৰিকত্ব সংশোধনী আইনৰ অন্যতম প্ৰধান আন্দোলনকাৰী অমৃত দত্তই বুধবাৰে আন কেইবাজনো স্থানীয় নেতাৰ সৈতে তিনিচুকীয়া জিলাৰ ডিগবৈত বিজেপিত যোগদান কৰে। সদম অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন নেতা অমিত দত্ত কা বিৰোধী প্ৰতিবাদৰ আগৰণীয় নেতা আছিল। লগতে 2019 চনৰ ডিচেম্বৰ মাহত তিনিচুকীয়া আৰক্ষীয়ে কা বিৰোধী আন্দোলনত জড়িত থকাৰ বাবে গ্ৰেপ্তাৰ কৰিছিল। এই গ্ৰেপ্তাৰৰ পিছত এমাহ কাৰাগাৰত কটাবলগীয়া হৈছিল প্ৰাক্তন আছু নেতাগৰাকীয়ে। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ধিক লাজ লগা। গৰু ধৰ্ষণ কৰি জেললৈ গ'ল মুছলমান যুৱক। উত্তৰাখণ্ডত এজন যুৱকে সংগঠিত কৰিলে মানৱ সমাজক লজ্জানত কৰা আন এক ঘটনা। ৰাজ্যখনত নৈনিতাল জিলাৰ হালদৱানী অঞ্চলৰ এজন মুছলমান যুৱকে এটা গৰু ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। এই খবৰ বিয়পি পৰাৰ লগে লগে অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। লগতে হিন্দুত্ববাদী সংগঠনসমূহে যুৱকজনক গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদেৰে অঞ্চলটো উত্তাল কৰি তোলে।